এফালে উন্নয়নৰ ঢাকঢোল, আনফালে জনতাৰ দুৰৱস্থা। এখন এম্বুলেন্সৰ অভাৱত ঠেলা হাস্পাতাললৈ ৰোগী। প্ৰতিদিনে এতিয়া উন্মোচিত হৈছে স্বাস্থ্যখণ্ডৰ দুৰৱস্থাৰ জীয়া ছবি। ইখনৰ পাছত সিখন চিকিৎসা মহাবিদ্যালয় ৰাজ্যত নিৰ্মাণ কৰা হৈছে। স্বাস্থ্যৰ আধুনিকীকৰণৰ কথা কোৱা হৈছে, কিন্তু তাৰ বিপৰীতে এয়া এখন বাস্তৱ জীয়া ছবি। চিকিৎসালয় আছে কিন্তু চিকিৎসক নাই। উন্নয়ন এওঁলোকৰ বাবে এতিয়া কেৱল প্ৰতিশ্ৰুতি। কমলপুৰত এটা চিকিৎসালয় আছে, তাত এই 40খন বিচনাযুক্ত চিকিৎসালয় নিৰ্মাণ কৰা হৈছে। নামমাত্ৰ নিৰ্মাণ কৰি কিনি আজিলৈকে কোনো ডক্টৰ বা নাৰ্ছৰ সুবিধা নাই। 108ৰ মতা হৈছে, তাৰো ব্যৱস্থা পোৱা নাই। খবৰ ল'বলৈ আহৰি নাই জনপ্ৰতিনিধি। এই দৃশ্য শদিয়াৰ অমৰপুৰৰ 1নং নেপুং গাঁৱৰ। কেতিয়াবা যদি গৰু গাড়ী, কেতিয়াবা আকৌ ঠেলা। অসুখ হলেই জীয়াতো ভোগে এইসকল জনতাই। ইয়াত আমাৰ চৰকাৰ ফালৰ পৰা কোনো সুবিধা নাইকিয়া হৈছে। চৰকাৰীভাৱে কোনো ব্যৱস্থা নোহোৱাৰ কাৰণে গৰু গাড়ী লৈ এনেকুৱা এজন বেমাৰীক লৈ যাবলগীয়া হৈছে। আৰু নেপুন ঘাটৰ পৰা পাৰ হৈ আকৌ অমৰপুৰ দিবাং ঘাট পাৰ হ'বলগীয়া হৈছে। এওঁলোকক দেখিলে এতিয়া প্ৰশ্ন উঠে, উন্নয়ন ক'ত? প্ৰতিদিনে উন্নয়নৰ শ্লোগান দিয়া চৰকাৰখনে এওঁলোকক কিয় দেখা নাপায়? এওঁলোকৰ দুৰৱস্থাৰ কথা কেতিয়া শুনিব চৰকাৰ কিম্বা বিভাগীয় কৰ্তৃপক্ষই? কেৱল স্বাস্থ্যখণ্ডই নহয়, পথৰ অৱস্থা দেখিলেই বুজি উঠিব যে কিমান দুৰ্বিষহ জীৱন কটাইছে এইসকল জনতাই। বোকা পানীৰে ভৰপূৰ এই পথেৰে দীৰ্ঘদিনে যাতায়াত কৰিবলগীয়া হৈছে এইসকল জনতাই। আধুনিকতা অথবা উন্নয়ন তেওঁলোকৰ পৰা যেন বহু দূৰত। আমাৰ এইটো শদিয়াত চিভিল হস্পিটেললৈ মানে যাবলৈ কমেও 25-30 কিলোমিটাৰ দূৰত্বত আছে। সেয়েহে বেমাৰী নিয়াত বৰ অসুবিধা হয়। সেয়েহে চৰকাৰে অমৰপুৰ যাতায়াত ব্যৱস্থা আৰু য'ত নেকি আমাৰ 25-30 কিলোমিটাৰ ডিষ্টেঞ্চত যাব লাগে, গাড়ী ঘোঁৰাৰ ব্যৱস্থা, ৰাস্তাৰ ব্যৱস্থা অতি শীঘ্ৰেই চৰকাৰে বিহিত ব্যৱস্থা ল'বৰ কাৰণে আমি অমৰপুৰবাসীয়ে অনুৰোধ জনাইছোঁ। জোনাইৰ পৰা ৰাহুলৰ প্ৰতিবেদন, টাইম 8।